ভাৰতীয় দুৰ্গোৎসৱক লৈ পূজাস্থলীসমূহত উখল মাখল পৰিৱেশ আৰু এই মুহূৰ্তত মই উপস্থিত আছোঁ আমিন গাঁৱৰ এখন পুৰণি পূজা মণ্ডপত আৰু সামগ্ৰিক পৰিৱেশটো প্ৰাগ নিউজৰ দৰ্শকসকলক ভিডিঅ'জনী চনুদে দেখুৱাব ইতিমধ্যেই যিহেতু ষস্তিত বেদীত দেৱী দুৰ্গাক প্ৰতিষ্ঠা কৰাৰ পিছতেই বেদীত প্ৰাণ পাই উঠিছে দেৱী দুৰ্গা দুৰ্গতি নাখিনি মহীষমৰ দিনে দেৱী দুৰ্গাৰ আৰাধনা চলিছে ৰাজ্যজুৰি আৰু এয়া আমিন গাঁৱৰ পৰিৱেশ এখন অতিকৈ পুৰণি পূজা আৰু ইয়াত প্ৰতি বছৰৰ লেখীয়াকৈ এইবেলিও অতি আনন্দময়ভাৱে তেওঁলোকে পূজা উদযাপন কৰিছে যিহেতু পূৰ্বৰ জাক জমকতা পৰিহাৰ কৰি এইবেলি কেৱল অনুষ্টপীয়া আয়োজন কৰিছে আৰু চৰকাৰৰ যিহেতু এছ অপি আছে এছ অ' পি অনুসৰি তেওঁলোকে এই পূজা অনুষ্ঠিত কৰিছে আৰু প্ৰতি বছৰ দৰে এনেদৰে বৈদিক আৰু ধৰ্মীয় ৰীতি নীতিৰে তেওঁলোকে এই পূজাভাগ আয়োজন কৰিছে মোৰ লগত বিষয়ববীয়াসকল আছে পূজা সমিতিৰ কি ক'ব বিচাৰিব কেনেধৰণৰ আয়োজন চলিছে হয় বিগত আজি ষাঠি বছৰ ধৰি ষাঠি বছৰ সাঙুৰি আমাৰ এই আমিনগাঁও আমিলগাঁও চাৰিআলি চৌকত শোয়ঘট সার্বজনীন দুর্গা পূজা উদযাপন কমিটিয়ে দুর্গা পূজা উদযাপন করে আহিছে আসিছ আর সার্বজনীনভাবে আমি এই দুর্গা পূজা উৎসব উদযাপন করো আর ইয়াত গোটেই অঞ্চলৰ প্রায় ভাগ প্রায়ভাগ গাওয়ার বাসিন্দাস আমার এই উৎসৱত সহযোগিতার হাত আগবঢ়ায় আর প্রতি বছরে আমি উলহ মালহে দুর্গা পূজা উদযাপন করে আছো আর এই দুর্গা পূজায় আমার গোটেই অঞ্চলটোর একতার বাহক স্বরূপে আমি গণ্য কর এইসকল লোক পুৱাৰ ভাগতে যি মা দুৰ্গাৰ আশীষ ল'বৰ বাবে ওলাই আহিছে আৰু যিহেতু আমিন গাঁও চাৰিআলিস্থিত এই পূজাখন বিভিন্ন প্ৰান্তৰ লোকসকল ইয়ালৈ আহে আৰু দেৱী দুৰ্গাৰ আশীষ ল'বৰ বাবে আৰু বিষয়বা আছে কেনেকুৱা ধৰণৰ আয়োজন চলিছে কি ক'ব এইখন পূজা আমাৰ ষাঠি বছৰ পূৰা হ'ল আজিলৈকে সকলোৱে মিলিজুলি কৰি আছোঁ গোটেই আমিন গাঁও এৰিয়াই সেইকাৰণে এইখন পূজা নাম বৃহত্তৰ আমিন গাঁও দুৰ্গা যাওঁ মানুহ বৃহত্তৰ আৰু এই বস্তুটো তুমি যিটো ক'লা কেনেকৈ চলিছে আৰু আশা কৰোঁ চলি থাকিব খুবেই ভাল লাগিছে এইখন আমাৰ সাৰ্বজনীন দুৰ্গা পূজা ইয়াতে কভিড নীতি পালন কৰি আমাৰ পূজা পূজা উদযাপন কৰা হৈছে আমাৰ ওচৰত কি বিচাৰিব সকলোৱে ভালে থকাটো বিচাৰোঁ সকলোৰে যাতে ভালে কুশলে যায় আৰু যি ৰাজ্যৰ পৰা যি অসুয়া শক্তি দমন হৈ যাতে শান্তি সম্প্ৰীতি বাৰ্তা বোৱাই তেনেধৰণৰ আশা লৈ ভক্তসকলে দেৱী দুৰ্গাৰ শ্ৰীচৰণত আশীষ লৈছে আৰু এয়া হৈছে আমিন গাঁৱৰ পৰিৱেশ আমিনগাঁওতো সমগ্ৰ ৰাজ্যৰ দৰে উখল মাখল পৰিৱেশেৰে দুৰ্গা পূজা উদযাপন কৰা হৈছে